জৰমজৰ ওচৰত নতুন এটা ভিডিঅ জৰা আপোনালোকক কম যিখিনি নেকি 10th মেট্ৰিক তথা যিখিনি নেকি হাই সেকেন্ডাৰী পৰীক্ষা লৰা চলি তেলক বাবে আটাইতকৈ সু খবৰ যে BSF ৰ ফালৰ পৰা নতুন এটা অনলাইন ৰিক্ৰুটমেন্ট 2020-21 ৰ বাবে হ'বলৈ ওলাইছে তো আপোনালোকে ফাৰ্স্ট মই লেটেস্ট আপডেট হিচাপে এটো আপডেটটো দিব বিচাৰিছো তো এই আপডেটটো চাবৰ বাবে আপোনালোকে ভিজিট কৰিব লাগিব www.frigobura.blogspot.com ততলৈকে আপোনালোকে যে অফিচিয়েল যেটো নোটিফিকেশন তো দেখা পাব তো ইয়াৰ আপোনালোকে 8 পাছৰ পৰা আপ টু 12 পাছৰ বাবে এটো ৰিক্ৰুটমেন্ট ওলাইছে যত আপোনালোকৰ বয়সৰ সীমা 16 পৰা 32 বছৰ লৈকে দিয়া আছে ইয়াত কোনো ধৰণৰ আবেদন মাচুল লোৱান নহয় লগতে ইয়াত কোনো ধৰণৰ ৰিটেন এক্সামো নহয় ডাইৰেক্টলি আপোনালোকৰ ফিজিক্যাল টেষ্টত আপোনালোকে যদি সিলেক্ট হয় ইয়াত আপোনালোকে পাস কৰিব ইয়াৰ সৰ্বমুঠ পদ থাকিব 42500 কৈও অধিক পোষ্ট BSF ৰ ফালৰ পৰা আহিছে বৰ্ডাৰ সিকিউৰিটি ফোৰ্স তো কি আছে ৰিক্ৰুটমেন্টৰ তাৰ বিষয়ে আজি দেখুৱাই দিছো অলপ সিম্পলি তো এটো মন কৰিব লেটেস্ট আপডেট হয় তো আপডেট কেতিয়া পৰা অনলাইন হ'ব তাৰ লিংক অলপ দেৰিকৈ এক্টিভ হ'ব লগতে যেটো অনলাইন এপ্লাই যেটো ডেট আহি আছে এপ্ৰিলৰ কোন তাৰিখত চাব পাৰিব মই দেখুৱাই দিছো বাৰু तो सिम्पली যেতিয়া মোৰ ওয়েবসাইটত ভিজিট কৰিব এনেকুৱা এটা ইন্টাৰফেস পাব যত লিখা থাকিব BSF অনলাইন ৰিক্ৰুটমেন্ট 2020-21 তো এই সিম্পলি ৰিক্ৰুটমেন্টৰ বিষয়ে অলপ সিম্পলি দেখুৱাই দিছো অলপ তো ইয়াত যেটো পোস্ট নাম থাকিব আপোনালোকৰ পোস্ট নেমৰ তিনিটা পোস্ট থাকিব ড্ৰাইভাৰ কনস্টেবল আৰু হেড কনস্টেবলৰ বাবে যো এডুকেশ্বন কোৱালিফিকেশন বিচাৰিছে 8 পাস 10 পাস আৰু 12 পাস যদি আপোনালোকে 8 পাস এটা ড্ৰাইভাৰ পোষ্টত এপ্লাই কৰিব পাৰিব 10th হলে আপোনালোকে কনস্টেবল আৰু যিখিনি কি 12 পাস কৰা ল'ৰা ছোৱালী আছে যিকোনো স্ট্ৰীমৰ পৰা হওক তেওঁলোকে হেড কনস্টেবল এপ্লাই কৰিব পাৰিব তো এইটো ৰিক্ৰুটমেন্ট অল ইন্ডিয়া ৰিক্ৰুটমেন্ট হয় অসমৰ যিকোনো ল'ৰা ছোৱালী আবেদন কৰিব পাৰিব পোস্ট ডিস্ট্ৰিবিউচন যদি সাউথ ডাইভাৰ থাকিব আপোনালোক 15540 টা কনস্টেবল থাকিব 11000 আৰু হেড কনস্টেবল থাকিব 15650 টা ইয়াত বয়সৰ সীমা বেলেগ বেলেগকৈ থাকিব সো ডাইভাৰ পোষ্টৰ বাবে থাকিব আপোনালোক 16 বছৰৰ পৰা ম্যাক্সিমাম 27 বছৰ লৈকে কনস্টেবলত থাকিব 18 বছৰৰ পৰা আৰম্ভ কৰি 27 বছৰ লৈকে আৰু হেড কনস্টেবলত পাৰিব 18 বছৰৰ পৰা 32 বছৰ লৈকে ইয়াত এজ ইলেকশন দিয়া আছে যিখিনি আপাৰ এজ ইলেকশন আছে তো ইয়াত 3 বছৰ থাকিব OBC ক্যান্ডিডেটৰ বাবে লগতে 5 বছৰ থাকিব SC আৰু ST ক্যান্ডিডেটৰ বাবে তো নেক্সট তলত স্ক্ৰল ডাউন কৰিব কোনবিলা লৰা ছোৱালী আবেদন কৰিব পাৰিব তো অল ইন্ডিয়ান মেল ফিমেল ক্যান্ডিডেট এপ্লাই কৰিব পাৰিব অসমৰ হওক বা ইন্ডিয়াৰ হওক জীবন বিলানকে লৰা ছোৱালী আছে সকলে আবেদন কৰিব পাৰিব তো এটো বোথ মেল ফিমেলে এপ্লাই কৰিব পাৰিব এই ৰিক্ৰুটমেন্টত তো সেলাইটো দিয়া হ'ব আপোনালোকৰ according to BSF rules application fees ৰ যদি কথা পাতি ইয়াত কোনো ধৰণৰ application fees লোৱা নহয় OBC SC ST জেনেৰেল যিকোনো ক্যান্ডিডেটৰ হওক তো কোনো ধৰণৰ application fees নাথাকে ইম্পৰ্টেন্ট ডেটছৰ বিষয়ে যদি কথা পাতি ইয়াত স্টাৰ্টিং ডেটটো থাকিব 10 এপ্ৰিল 2020 লাষ্ট ডেট থাকিব 25 এপ্ৰিল 2020 তো যিখিনি কি যদি কৰোনাৰ যদি উপদ্ৰব যদি বেছি বাহি না যায় ইয়াত হয়তো ডেটটো এক্সটেন্ড কৰিব পাৰে আৰু লগতে কৈ দিছো যিখিনি নেকি অনলাইন যোগে কৰিব লগা যিখিনি নেকি কাম আপোনালোকে মোবাইলৰ পৰা কৰিব পাৰিব যেতিয়া 10 এপ্ৰিল আহিব তেতিয়া মই কেনেকৈ অনলাইন কৰিব লাগে তাৰ বিষয়ে স্টেপ বাই স্টেপ দেখুৱাই যাম ভিডিঅটোত তো আপডেট থাকিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে আপোনালোকে তলত অফিচিয়েল সাইট ইয়াৰ উপৰি অনলাইন এপ্লাই লিংক আছে আপোনালোকে ক্লিক কৰিলে চাব পাৰিব ইয়াৰ উপৰি আপোনালোকে যিখিনি নেকি লেটেস্ট নোটিফিকেশন হয় তো লেটেস্ট নোটিফিকেশনৰ বাবে সকলোবিলাক লেটেস্ট নোটিফিকেশন পাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅটো जे ভাল লাগিছে তে লাইক এটা কৰি দিব আৰু লগতে যদি লোক বন্ধুক এই ৰিকমেন্ডৰ বিষয়ে জানাব বিচাৰে শেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ।